নমস্কাৰ প্ৰিয় দৰ্শক সকলোকে স্বাগতম জনাইছো মই পাৰ্থ বৰা প্ৰিয় দৰ্শক পুনৰ ভাৰতৰ গৃহমন্ত্ৰী হ'ল অমিত শ্বাহ 2019 চনৰ পৰা ভাৰতৰ গৃহমন্ত্ৰী অমিত শ্বাহ গৃহমন্ত্ৰী দায়িত্ব লোৱাৰ পিছত বহুকেইটা ডাঙৰ প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব লাগিব অমিত শ্বাহে 2019 চনৰ যিখন চৰকাৰ আছিল সেই চৰকাৰখনত বিজেপিয়ে এককভাৱে মেজিক নম্বৰ স্পৰ্শ কৰিছিল বিজেপিৰ এককভাৱে তিনিজন সদস্য আছিলে গতিকে বিজেপিয়ে কিছু সিদ্ধান্ত বা গৃহমন্ত্ৰী হিচাপে অমিত শ্বাহে কিছু সিদ্ধান্ত আন দলৰ বা NDAৰ সহযোগী দলসমূহৰ কনচেনচাছ নোলোৱাকৈ সহমত নোলোৱাকৈ তেওঁ কিছুমান কথা কিছুমান নিয়ম বা কিছুমান আইন গৃহীত কৰিব পাৰিছিল কিন্তু এইবাৰ কোৱেলিশ্যন চৰকাৰ এইবাৰ মিলিজুলি চৰকাৰ আৰু এইবাৰ পুনৰ গৃহমন্ত্ৰীৰ দায়িত্ব লৈছে অমিত শ্বাহে যিদিনাখন গৃহমন্ত্ৰীৰূপে বা ভাৰত চৰকাৰৰ মন্ত্ৰীৰূপে ৰাষ্ট্ৰপতি ভৱনত শপত লৈছিল অমিত শ্বাহে সেইদিনাখনেই কাশ্মীৰত এক ভয়ানক সন্ত্ৰাসবাদীৰ আক্ৰমণ ঘটিছিল যি আক্ৰমণত 9 লোকৰ মৃত্যু হৈছিল বিভিন্নজনে ক'ব বিচাৰে 370 প্ৰত্যাহাৰৰ পিছত অৰ্থাৎ 370 2019 চনত প্ৰত্যাহাৰ হৈছিল 370 প্ৰত্যাহাৰৰ পিছত কাশ্মীৰত এইটোৱেই হৈছে সবাতোকৈ ডাঙৰ সন্ত্ৰাসবাদীৰ কুটাঘাত গতিকে গৃহমন্ত্ৰীৰ দায়িত্ব লোৱাৰ আগতেই তেওঁৰ হাতত ডাঙৰ প্ৰত্যাহ্বান শান্তি ঘূৰাই অনা কাশ্মীৰলৈ আৰু কাশ্মীৰত যিসমূহ সন্ত্ৰাসবাদী সক্ৰিয় সেই সন্ত্ৰাসবাদী সংগঠনসমূহক বা সন্ত্ৰাসবাদীৰ যি পৃষ্ঠপোষকসমূহ সেইসকলক মষিমূৰ কৰা আৰু বহুকেইটা প্ৰত্যাহ্বান আছে প্ৰিয় দৰ্শক অমিত শ্বাহৰ সন্মুখত গৃহমন্ত্ৰী হোৱাৰ পিছত অসমৰ বেলিকা ও বহুকেইটা প্ৰত্যাহ্বান তাৰে প্ৰথমটো প্ৰত্যাহ্বান হৈছে অমিত শ্বাহৰ কাৰণে নতুনকৈ যিসমূহ আইন বিশেষকৈ IPCক ৰিপ্লেচ কৰি যি আইন অনা হৈছে সেই আইনসমূহক প্ৰণয়ন কৰা প্ৰতিশ্ৰুতি দিয়া হৈছিল জুলাইৰ 1 তাৰিখে সেই আইনসমূহ প্ৰণয়ন হ'ব ইণ্ডিয়ান পিনেল কোড যি ইণ্ডিয়ান পিনেল কোড 1860 চনৰ পৰা ভাৰতবৰ্ষত প্ৰযোজ্য হৈ আছে সেই ইণ্ডিয়ান পিনেল কোডক পৰিৱৰ্তন কৰিবলৈ ইতিমধ্যে মোদীৰ দ্বিতীয়টো কাৰ্যকালত অমিত শ্বাহৰ পৃষ্ঠপোষকতাত সদনৰ মজিয়াত লোকসভাৰ মজিয়াত আইন গৃহীত কৰা হ'ল কেৱল IPCয়েই নহয় সলনি হ'ব IPC সলনি হ'ব CRPC সলনি হ'ব এভিডেন্স এক্ট আৰু ব্ৰিটিছৰ যি চাহ এইসমূহ নিয়মত আছিলে ভাৰতবৰ্ষৰ এই ন্যায় ব্যৱস্থাত আছিলে ব্ৰিটিছৰ চাহ আঁতৰাবলৈ নতুনকৈ 3খন আইন গৃহীত কৰা হৈছিল সেই 3খন আইন হৈছে ভাৰতীয় ন্যায় সংহিতা ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা আৰু ভাৰতীয় সাক্ষ্য আইন ভাৰতীয় যি ন্যায় সংহিতা সেইখনে ৰিপ্লেচ কৰিব ইণ্ডিয়ান পিনেল কোডক অৰ্থাৎ বিগত সময়ত ইণ্ডিয়ান পিনেল কোডত বা কোনোবাই যদি কিবা অপৰাধ কৰে অপৰাধ কৰি দোষী সাব্যস্ত হয় সেই অপৰাধৰ কাৰণে কি শাস্তিৰ ম্যাদ থাকিব সেই কথা ইণ্ডিয়ান পিনেল কোডত উল্লেখ আছিলে আৰু এতিয়া ইণ্ডিয়ান পিনেল কোডৰ নাম সলনি কৰি সম্পূৰ্ণৰূপে নিয়ম সলনি কৰি বিধিসমূহ নতুনকৈ সজাই পৰাই তোলা হৈছে এখন নতুন আইনৰ যোগেদি যিখন আইনৰ নাম ভাৰতীয় ন্যায় সংহিতা উদাহৰণস্বৰূপে বিগত সময়ত 302 আছিলে ফাঁচীৰ বিধি ভাৰতীয় দণ্ডবিধিৰ 302 আছিল ফাঁচীৰ কাৰণে কিন্তু ভাৰতীয় ন্যায় সংহিতাত ইয়াৰ পৰিৱৰ্তন ঘটিছে গতিকে এইকেইখন আইন এইখন মূলতঃ ভাৰতীয় ন্যায় সংহিতা প্ৰযোজ্য কৰিবলৈ ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যৰ যিমান পুলিচ বাহিনী আছে সেইসমূহক প্ৰশিক্ষণ দিব লাগিব আৰু প্ৰশিক্ষণ দিয়াৰ প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে সমান্তৰালকৈ অধিবক্তাসকলেও নিজকে আপডেট কৰিব লাগিব তেওঁলোকেও এই আইনখনত কোনটো শাস্তিৰ কাৰণে কি বিধি উল্লেখ আছে সেইখনত সেই কথা জনাটো বাঞ্ছনীয় তাৰপিছত আহিলে ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা অৰ্থাৎ CRPC হৈছে এজন ব্যক্তিৰ বিৰুদ্ধে যদি অভিযোগ উত্থাপন হয় অপৰাধমূলক গোচৰ ৰুজু হয় তেওঁক কি ধৰণে শুনানি কৰা হ'ব ট্ৰায়েল কৰা হ'ব সেই সকলোবোৰ উল্লেখ আছে CRPCত CRPCৰ অৱশ্যে সংশোধন ঘটিছিল 70ৰ দশকত কিন্তু পুনৰ এখন নতুন আইন অনা হ'ল ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা আৰু এইখন প্ৰযোজ্য কৰিবলৈও সন্মুখত আছে অমিত শ্বাহৰ কাৰণে ডাঙৰ প্ৰত্যাহ্বান আৰু তাৰপিছত তৃতীয়খন থাকিলে ইণ্ডিয়ান এভিডেন্স এক্ট যিখন আগতে আছিলে 1972 সেইখনক ৰিপ্লেচ কৰি অনা হ'ল ভাৰতীয় সাক্ষ্য আইন অৰ্থাৎ কাৰোবাক দোষী সাব্যস্ত কৰিবলৈ বা গোচৰ ৰুজু হোৱা এজন ব্যক্তি এজন অভিযুক্তৰ বিৰুদ্ধে যিসমূহ তথ্য প্ৰমাণ যুগুত কৰি আদালতত উত্থাপন কৰা হ'ব সেই উত্থাপন কৰা নিয়মসমূহ ভাৰতীয় সাক্ষ্য আইনত উল্লেখ থাকিব নতুন এখন আইন গতিকে 3খন আইন প্ৰযোজ্য কৰাটো অমিত শ্বাহৰ কাৰণে ডাঙৰ প্ৰত্যাহ্বান হ'ব তাৰপিছত আহিলে চেঞ্চাছ অৰ্থাৎ জনগণনা হ'ব লাগিছিল 2021 চনত ভাৰতবৰ্ষত প্ৰতি 10 বছৰৰ মূৰে মূৰে জনগণনা অনুষ্ঠিত হয় আৰু ব্ৰিটিছে এই যি প্ৰক্ৰিয়া আৰম্ভ কৰিছিল 1872 চনৰ পৰা তাৰপিছত জনগণনা হ'ল 1881 চনত আৰু সমান্তৰালকৈ তাৰপিছত ক্ৰমান্বয়ে প্ৰতি 10 বছৰৰ মূৰে মূৰে জনগণনা হৈ আছে
1941 চনত দ্বিতীয় বিশ্বযুদ্ধৰ কাৰণে জনগণনা হোৱা নাছিল অৰ্থাৎ ব্ৰিটিছ ইণ্ডিয়াৰ শেষৰটো জনগণনা হৈছিল 1931 চনত আৰু সেই জনগণনাটোত জাতিগত জনগণনাও কৰা হৈছিল 2021 চনত কিন্তু প্ৰথমবাৰৰ কাৰণে জনগণনা অনুষ্ঠিত নহল 16 সংখ্যক যি জনগণনা সেনসাস অনুষ্ঠিত কৰিব পৰা নগল কোভিড সৃষ্টি পৰিবেশৰ কাৰণে কিন্তু কোভিড সৃষ্টি সেই পৰিবেশৰ অন্ত পৰিছিল 2022 কিম্বা 23 চনতে 2022 চনত বুলি কলেও ভুলকৈ কোৱা নহব কিন্তু তাৰ পিছত দুবছৰ বাগৰি গল কিন্তু কেন্দ্ৰীয় চৰকাৰে এই যি জনগণনা অনুষ্ঠিত নকৰিলে 2020 চনতে তদানীন্তন বিত্তমন্ত্ৰীয়ে জনগণনাৰ কাৰণে সেনসাসৰ কাৰণে প্ৰায় 8000 কোটি টকা ধাৰ্য কৰিছিল কিন্তু কোভিড সৃষ্টি পৰিবেশৰ কাৰণে জনগণনা অনুষ্ঠিত নহল এতিয়া অমিত শাহৰ কাৰণে এটা ডাঙৰ প্ৰত্যাহ্বান জনগণনা অনুষ্ঠিত কৰাটো আৰু যিসমূহ চৰকাৰী আঁচনি ৰূপায়ণ কৰা হয় বিভিন্ন মানৱ গোটৰ কাৰণে ভাৰতবৰ্ষৰ সেইসমূহ ৰূপায়ণ কৰা হয় 2011ৰ যি জনগণনা সেই জনগণনাৰ ভিত্তিত কংগ্ৰেছে অভিযোগ উত্থাপন কৰিছে জনগণনা অনুষ্ঠিত নকৰাৰ কাৰণে প্ৰায় 14 কোটি লোক ভাৰতবৰ্ষৰ 14 কোটি লোক যি খাদ্য সুৰক্ষা আইন আছে যি আইনৰ যোগেদি তেওঁলোকে বিনামূলীয়াকৈ অত্যাৱশ্যকীয় যি খাদ্য সেই খাদ্য পাব লাগে সেই তাৰ পৰা বঞ্চিত হৈছে গতিকে অমিত শাহৰ সন্মুখত ডাঙৰ এক প্ৰত্যাহ্বান জনগণনা অনুষ্ঠিত কৰাটো তাৰপিছত আন এক প্ৰত্যাহ্বান NPR নেশ্যনেল পপুলেশ্যন ৰেজিষ্ট্ৰাৰখনৰ কাম আগবঢ়াই লৈ যোৱাটো গৃহমন্ত্ৰীগৰাকীৰ কাৰণে এক ডাঙৰ প্ৰত্যাহ্বান NPR সন্দৰ্ভত বিতৰ্কৰ সূত্ৰপাত হৈছিল NPR হৈছে ভাৰতবৰ্ষৰ যিসকল লোকে বসবাস কৰি আছে তেওঁলোকৰ কিছু তথ্য সম্পূৰ্ণ তথ্য নহয় আংশিক তথ্য থকা এখন ৰেজিষ্টাৰ এখন পঞ্জীয়ন বহী আৰু সেই ৰেজিষ্টাৰখনৰ কাম ইতিমধ্যে আৰম্ভ কৰা হৈছিল কিন্তু কোভিড সৃষ্টি পৰিবেশৰ কাৰণে NPRৰ কামো থাকি গ'ল আৰু এই যিখন তালিকা এই তালিকাখনত ভাৰতবৰ্ষৰ নাগৰিকৰ নাম থাকিব ভাৰতবৰ্ষৰ বসবাস কৰা বিদেশী নাগৰিকৰ নাম থাকিব তেওঁলোকৰ নাম থাকিব তেওঁলোকৰ জন্মৰ তাৰিখ থাকিব তেওঁলোকৰ প্লেচ অফ বাৰ্থ ইত্যাদি থাকিব NPRখন পুনৰ প্ৰস্তুত কৰাটো অমিত শ্বাহৰ কাৰণে ডাঙৰ প্ৰত্যাহ্বান 2010 চনত কংগ্ৰেছ চৰকাৰৰ অধীনত NPR প্ৰস্তুত কৰা হৈছিল তাৰপিছত আপডেট কৰা হৈছিল 2015 চনত এক প্ৰতিশ্ৰুতি NPR হৈছে BJPৰ এক প্ৰতিশ্ৰুতি নিৰ্বাচনী প্ৰতিশ্ৰুতি বা ৰাজনৈতিক প্ৰতিশ্ৰুতি আৰু সেই প্ৰতিশ্ৰুতি পালন কৰিব লাগিব এইবাৰৰ গৃহমন্ত্ৰীগৰাকীয়ে মিলিজুলি চৰকাৰখনত এই প্ৰতিশ্ৰুতি গৃহমন্ত্ৰীগৰাকীয়ে কেনেকৈ পালন কৰে সেয়া লক্ষণীয় হ'ব NRCৰ প্ৰসংগটো উত্থাপন হ'ব পাৰে NRCখন ৰূপায়ণ কৰা নডেল এজেঞ্চি হৈছে গৃহ মন্ত্ৰণালয় NRC আৰু NPRৰ মাজত পাৰ্থক্যটো হৈছে NRCখন ভাৰতীয় নাগৰিকৰ কাৰণে NPRখন হৈছে ভাৰতীয় নাগৰিক তথা ভাৰতবৰ্ষত বসবাস কৰা বিদেশী নাগৰিকৰ কাৰণে NRCখনত ভাৰতীয় নাগৰিকৰ সম্পূৰ্ণ তথ্য থাকিব বায়োমেট্ৰিক্ছ যিসমূহ তথ্য সেইসমূহো থাকিব ভাৰতীয় নাগৰিকৰ পূৰ্ণাংগ তথ্য থকা এক দস্তাবেজ হৈছে NRC আৰু ভাৰতবৰ্ষত বসবাস কৰা লোকসকলৰ আংশিক তথ্য থকা এক দস্তাবেজ হৈছে NPR গতিকে দুইখন প্ৰস্তুত কৰাটো অমিত শ্বাহৰ কাৰণে এক ডাঙৰ প্ৰত্যাহ্বানস্বৰূপে থিয় দিব তাৰ অসমৰ বেলিকা যদি ক'বলৈ যোৱা যায় ভাৰতীয় জনতা পাৰ্টীয়ে বহুবাৰ ৰাজনৈতিক প্ৰতিশ্ৰুতি প্ৰদান কৰিছে অসমৰ লোকক অসম চুক্তি ৰূপায়ণৰ দিশত অসম চুক্তিৰ 6 নং দফা ৰূপায়ণৰ দিশত গৃহ মন্ত্ৰণালয় অংগীকাৰবদ্ধ বুলি বিভিন্ন সময়ত কৈ আহিছে কিন্তু অসম চুক্তিৰ 6 নং দফা ৰূপায়ণ হোৱা নাই অসমৰ যি খিলঞ্জীয়া লোকসকল তেওঁলোকক সুৰক্ষা প্ৰদান কৰিবলৈ বিভিন্ন সময়ত সমষ্টিৰ পুনৰ নিৰ্ধাৰণ কৰা হৈছে বুলি কোৱা হয় কিন্তু সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ উদ্দেশ্য কোনো এটা মানৱ গোটক সাংবিধানিক সুৰক্ষা প্ৰদান কৰাটো নহয় সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ উদ্দেশ্য হৈছে জনসংখ্যাৰ সমানুপাতে সদনৰ মজিয়াত প্ৰতিনিধিত্ব যাতে থাকে প্ৰতিনিধিত্ব যাতে সুনিশ্চিত হয় সেই কথাটো প্ৰতিনিধিত্ব যদি যাতে থাকে সেই কথাটো সুনিশ্চিত কৰাটোহে সমষ্টি পুনৰ নিৰ্ধাৰণৰ উদ্দেশ্য কিন্তু আচল অৰ্থত অসমৰ খিলঞ্জীয়া লোকসকলক সাংবিধানিক ৰক্ষা কবচ প্ৰদান কৰাৰ যি নীতি সেই নীতিত কিন্তু যদিও BJPয়ে অটল থকাৰ কথা কয় কিন্তু তেওঁলোকে অসম চুক্তিৰ 6 নং দফা ৰূপায়ণ কৰা নাই নতুনকৈ দায়িত্ব লৈছে অসম ভাৰতবৰ্ষৰ গৃহমন্ত্ৰী অমিত শ্বাহে নতুনকৈ দায়িত্ব লৈছে তেওঁ অসম চুক্তিৰ 6 নং দফা ৰূপায়ণৰ ক্ষেত্ৰত কি ভূমিকা পালন কৰে সেয়া লক্ষণীয় হ'ব গতিকে এনেবোৰ প্ৰত্যাহ্বান এনেধৰণৰ বহুকেইটা প্ৰত্যাহ্বান অমিত শ্বাহৰ সন্মুখত কিন্তু প্ৰত্যাহ্বানে কিন্তু থিয় দিছে আন এক ডাঙৰ প্ৰত্যাহ্বান অমিত শ্বাহৰ কাৰণে হৈছে মণিপুৰত শান্তি ঘূৰাই অনাটো আৰু মণিপুৰত যি অশান্ত জৰ্জৰ পৰিস্থিতিৰ সৃষ্টি হৈছিলে এই পৰিস্থিতিৰ আঁৰত যিসমূহ কাৰক আছে সেইসমূহ কাৰকক চিনাক্ত কৰি আৰু এই কাৰকসমূহক পৰিচালনা কৰা ব্যক্তিসকলক উচিত শাস্তি প্ৰদান কৰাটো গৃহ মন্ত্ৰণালয়ৰ কাৰণে এইবাৰ এক প্ৰত্যাহ্বানস্বৰূপ হ'ব
মণিপুৰত গোষ্ঠীগত সংঘৰ্ষৰ কাৰণে বহু লোকৰ মৃত্যু হৈছিল হাজাৰ হাজাৰ লোক স্থানান্তৰ হ'বলগীয়া হৈছিল কিছুদিনৰ পূৰ্বে জিৰিবামত পুনৰ তেনেধৰণৰ সংঘৰ্ষ পৰিলক্ষিত হৈছিল হিংসা পৰিলক্ষিত হৈছিল মণিপুৰত বিজেপিয়ে মণিপুৰৰ যি পৰিস্থিতি সেই পৰিস্থিতি সম্ভালিব নোৱাৰাৰ কাৰণে মণিপুৰ ৰাইজে বিজেপিক উচিত শিক্ষা দিলে বুলি বিভিন্নজনে ক'ব খোজে কাৰণ মণিপুৰৰ এইবাৰ দুইটা লোকসভা সমষ্টিত কংগ্ৰেছ জয়ী হ'ল বিজেপিক প্ৰত্যাখ্যান কৰিলে গতিকে পুনৰ যিহেতু মোদীৰ নেতৃত্বত কেন্দ্ৰত বিজেপিৰ চৰকাৰখন গঠন হৈছে বা বিজেপিয়ে নেতৃত্ব বহন কৰিছে চৰকাৰখনৰ এন ডি এ চৰকাৰখনৰ তেনেস্থলত মণিপুৰত শান্তি বাহাল ৰখাটো বা শান্তি ঘূৰাই অনাটো অমিত শ্বাহৰ কাৰণে এটা অন্যতম ডাঙৰ প্ৰত্যাহ্বান হ'ব তাৰ সমান্তৰালকৈ বহুকেইটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত এইবাৰ গৃহ মন্ত্ৰণালয়ে গ্ৰহণ কৰিব লাগিব বিশেষকৈ ইণ্টেলিজেন্স ব্যুৰৰ যিজন মুৰব্বী তেওঁকো পৰিৱৰ্তন কৰিব লাগিব নতুন ইণ্টেলিজেন্স ব্যুৰৰ মুৰব্বী আহিব আৰু অৰ্ধসামৰিক বাহিনীসমূহক সষ্টম কৰি ৰাখিবলৈ তেওঁলোকক উন্নত প্ৰযুক্তিৰ সৈতে চিনাকি কৰাই দিবলৈ বা তেওঁলোকক যিসমূহ সমৰ সজ্জা অত্যাধুনিক সমৰ সজ্জা প্ৰদান কৰি যাতে তেওঁলোকে যিসমূহ প্ৰত্যাহ্বান তেওঁলোকৰ সন্মুখত আহিব সেইসমূহ প্ৰত্যাহ্বান মোকাবিলা কৰিব পাৰে সেই দিশতো এইবাৰ গৃহ মন্ত্ৰণালয়ে বিভিন্ন পদক্ষেপ গ্ৰহণ কৰিব লাগিব অমিত শ্বাহৰ দ্বিতীয়টো কাৰ্যকালত তেওঁ কি কি পদক্ষেপ গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব প্ৰথমটো কাৰ্যকালত এক ডাঙৰ পদক্ষেপ আছিল অমিত শ্বাহৰ সেয়া হৈছে 370 প্ৰত্যাহাৰ কৰাৰ সমগ্ৰ প্ৰক্ৰিয়াটোৰ সৈতে প্ৰত্যক্ষভাৱে জড়িত হৈ আছিল গৃহমন্ত্ৰীগৰাকী গতিকে এইবাৰ অমিত শ্বাহে কি ছাৰপ্ৰাইজ দিয়ে সেয়া লক্ষণীয় হ'ব আপোনালোকে কি ভাবে অমিত শ্বাহে এইবাৰ কি কি ছাৰপ্ৰাইজ দিব বা তেওঁ কি কৰা উচিত অসমৰ বেলিকা তেওঁ কি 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 কৰা উচিত বা অসমৰ বেলিকা আন এক প্ৰত্যাহ্বান অসমত যদিও বা যি উগ্ৰপন্থীৰ সমস্যা বহু পৰিমাণে লাঘৱ হ'ল উগ্ৰপন্থীৰ সমস্যা অসমত নাই বুলিয়েই ক'ব পাৰি কিন্তু আলফাৰ এটা গোট এতিয়াও আলোচনালৈ অহা নাই আলফাৰ সেই গোটটোক আলোচনালৈ অনাৰ দিশত এইবাৰ কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে কি পদক্ষেপ গ্ৰহণ কৰে বা কি প্ৰচেষ্টা হাতত লয় কেনেধৰণে হাতত লয় সেয়াও হ'ব লক্ষণীয় আপোনালোকৰ আশা বা প্ৰত্যাশা নতুনকৈ নতুন এইগৰাকী গৃহমন্ত্ৰী নতুন নহয় তেওঁ দ্বিতীয়বাৰৰ কাৰণে গৃহমন্ত্ৰীৰ দায়িত্ব লৈছে নতুন এই গৃহমন্ত্ৰীৰ পৰা আপোনালোকৰ আশা বা প্ৰত্যাশা কি জনাওক আমাক আমাৰ সৈতে সংযুক্ত হওক আমাৰ ফেচবুক আৰু ইউটিউব চেনেলৰ যোগেদি সংযুক্ত হৈ মন্তব্য কৰক আপোনালোকে কি বিচাৰে গৃহমন্ত্ৰীগৰাকীয়ে কি পদক্ষেপ লোৱাটো বিচাৰে আৰু এইবাৰ যিহেতু মিলিজুলি চৰকাৰ গঠন হৈছে গৃহমন্ত্ৰীৰ পদক্ষেপসমূহত এই মিলিজুলি চৰকাৰ যি গঠন হৈছে যিখন চৰকাৰত দুটাকৈ গুৰুত্বপূৰ্ণ সহযোগী দল আছে টি ডি পি আৰু জে ডি ইউ এই দলকেইটাৰ হস্তক্ষেপ আপোনালোকে বিচাৰেনে নে স্বতন্ত্ৰভাৱে অমিত শ্বাহক পদক্ষেপসমূহ গ্ৰহণ কৰিব দিব লাগে এই সন্দৰ্ভত আপোনালোকৰ মন্তব্য কি মতামত কি আমাক জনাওক আমাৰ এই বিশ্লেষণৰ প্ৰত্যুত্তৰ দিয়ক আপোনালোকৰ মতামত প্ৰত্যুত্তৰ বা মন্তব্য আমাৰ কাৰণে চালিকা শক্তি দেশ বিশ্ব ৰাজ্যৰ সকলো বাতৰিৰ কাৰণে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট ধন্যবাদ